লাখ নিযুক্তিৰ দিশে অসম চৰকাৰ কাইলৈ অৰ্থাৎ 26 জুলাইত 400তকৈ অধিক গৰাকীক নিযুক্তিৰ পত্ৰ দিব অসম চৰকাৰে গতিকে কোন বিভাগত কিমানটা পদৰ বাবে কাক কাক নিযুক্তি দিব সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিছো 1 লাখ নিযুক্তিৰ দিশে ৰাজ্য চৰকাৰ কথা দি কথা ৰাখিলে চৰকাৰে আৰু 1 লাখ নিযুক্তিৰ দিশে এতিয়া ৰাজ্য চৰকাৰ 26 জুলাইত অৰ্থাৎ কাইলৈ অসম চৰকাৰে প্ৰদান কৰিব নিযুক্তি পত্ৰ প্ৰদান কৰিব 400তকৈ অধিক পদৰ বাবে বিভিন্ন বিভাগৰ 465টা পদৰ বাবে প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰ আৰু অসম চৰকাৰৰ শক্তি শিক্ষা বিভাগত দিয়া হ'ব নিযুক্তি বিভিন্ন পদৰ বাবে নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব কাইলৈ দিনটোত আৰু তথ্য আৰু জনসংযোগ মুদ্ৰণ আৰু লেখন বিভাগৰ বাবেও প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিতে প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰসমূহ মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকিব আৰু শক্তি বিভাগত 306গৰাকী প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ শিক্ষা বিভাগত 149গৰাকী প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ তথ্য আৰু জনসংযোগ মুদ্ৰণ আৰু লেখন বিভাগৰ নিযুক্তি লাভ কৰিব 10গৰাকী প্ৰাৰ্থীয়ে আৰু 1 লাখ নিযুক্তিৰ দিশে ৰাজ্য চৰকাৰে কথা দি কথা ৰাখিছে চৰকাৰখনে বুলি এতিয়া একাংশই মন্তব্য কৰিছে যিহেতু 1 লাখ নিযুক্তিৰ দিশে চৰকাৰ পুনৰ কাইলৈ অৰ্থাৎ 26 জুলাইত অসম চৰকাৰে প্ৰদান কৰিব নিযুক্তি পত্ৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিব সকলোৱে নিযুক্তি পত্ৰ ল'বৰ বাবে যিহেতু বিভিন্ন বিভাগৰ 400তকৈ অধিক পদৰ বাবে প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰ 465টা পদৰ বাবে এই নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব আৰু অসম চৰকাৰৰ শক্তি শিক্ষা বিভাগত দিয়া হ'ব নিযুক্তি তথ্য আৰু জনসংযোগ মুদ্ৰণ আৰু লেখন বিভাগৰ বাবেও প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰ আৰু সেই নিযুক্তি পত্ৰ অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব মুখ্যমন্ত্ৰীৰ উপস্থিতিতে প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰ বিভিন্ন বিভাগৰ বাবে নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব শক্তি বিভাগত মুঠ 306গৰাকী প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ শিক্ষা বিভাগত 149গৰাকী প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ ইয়াৰ উপৰি তথ্য আৰু জনসংযোগ মুদ্ৰণ আৰু লেখন বিভাগৰ নিযুক্তি লাভ কৰিব 10গৰাকী প্ৰাৰ্থীয়ে গতিকে প্ৰাৰ্থীসকলৰ এতিয়া আনন্দ উল্লাস মোহা হৈছে যিহেতু কেইটামান মুহূৰ্তৰ ভিতৰত অৰ্থাৎ কাইলৈ 26 জুলাইত প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব আৰু সেই নিযুক্তি পত্ৰ অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ উপস্থিতিতে নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব বিভিন্ন প্ৰান্তৰ পৰা সকলোৱে আহিব নিযুক্তি পত্ৰ ল'বৰ বাবে আৰু কাইলৈ দিনটোতে নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব ইয়াৰ 1 লাখ নিযুক্তিৰ দিশে চৰকাৰ এতিয়া শলাগ লৈছে অসম চৰকাৰে এই পদক্ষেপক সকলোৱে শলাগ লৈছে যিহেতু 1 লাখ নিযুক্তিৰ দিশে চৰকাৰ বিভিন্ন পদৰ বাবে কাইলৈ নিযুক্তি পত্ৰ প্ৰদান কৰিব কাইলৈ অৰ্থাৎ 26 জুলাইত 465গৰাকীক দিব নিযুক্তি পত্ৰ বিভিন্ন পদৰ বাবে নিযুক্তি পত্ৰ প্ৰদান কৰিব গতিকে কোনকেইটা পদৰ বাবে কিমানগৰাকীক নিযুক্তি পত্ৰ প্ৰদান কৰিব সবিশেষ তথ্য দিয়াৰ পুনৰবাৰ চেষ্টা কৰিছোঁ শক্তি বিভাগত 306গৰাকী প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ শক্তি বিভাগৰ পৰা 306গৰাকী শক্তি বিভাগত আটাইতকৈ বেছি প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ শিক্ষা বিভাগত 149গৰাকী প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ তথ্য আৰু জনসংযোগ মুদ্ৰণ আৰু লেখন বিভাগৰ নিযুক্তি পত্ৰ লাভ কৰিব 10গৰাকী প্ৰাৰ্থীয়ে আটাইতকৈ বেছি শক্তি বিভাগৰ প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ কিয়নো 306গৰাকী প্ৰাৰ্থীয়ে নিযুক্তি পত্ৰ শক্তি বিভাগত লাভ কৰিব আৰু কাইলৈ দিনটোলৈ এতিয়া সকলোৱে অপেক্ষাৰে ৰৈ আছে যিহেতু কেইটামান মুহূৰ্ত বা কেইটামান ঘণ্টা বাকী আছে কাইলৈ যিহেতু বহু বিভিন্ন প্ৰান্তৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিব সকলোৱে নিযুক্তি পত্ৰ ল'বৰ বাবে 400তকৈও অধিক প্ৰাৰ্থীয়ে যিহেতু নিযুক্তি পত্ৰ পাব আৰু সেই নিযুক্তি পত্ৰ অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিতে নিযুক্তি পত্ৰসমূহ প্ৰদান কৰা হ'ব আৰু ইয়াৰ 1 লাখ নিযুক্তিৰ দিশে অসম চৰকাৰৰ এই পদক্ষেপক সকলোৱে শলাগ লৈছে সকলোৱে মানি লৈছে যে শলাগ লৈছে যে 1 লাখ নিযুক্তিৰ দিশে চৰকাৰ কিয়নো কাইলৈ দিনটোতে অৰ্থাৎ কাইলৈ 26 জুলাইতে 465গৰাকীক নিযুক্তি পত্ৰ প্ৰদান কৰা হ'ব গতিকে বিভিন্ন প্ৰান্তৰ পৰা সকলোৱে আহিব নিযুক্তি পত্ৰ ল'বৰ বাবে আৰু এই নিযুক্তি পত্ৰ অনুষ্ঠানটোত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিতে প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰসমূহ গতিকে বিভিন্ন বিভাগৰ বাবে প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ আটাইতকৈ বেছি শক্তি বিভাগৰ প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি আটাইতকৈ বেছি নিযুক্তি পত্ৰ কিয়নো শক্তি বিভাগত 306গৰাকী প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ শিক্ষা বিভাগত 149গৰাকী প্ৰাৰ্থীয়ে নিযুক্তি পত্ৰ লাভ কৰিব আনফালে আকৌ তথ্য আৰু জনসংযোগ
মুদ্রণ আৰু লেখন বিভাগৰ নিযুক্তি লাভ কৰিব 10 গৰাকী পাৰ্টিয়ে গৰিকে বিভিন্ন প্ৰান্তৰ পৰা সকলোৱে আহিব নিযুক্তি পত্ৰ লবৰ বাবে মুখ্যমন্ত্রী গৰাকীৰ উপস্থিতিতে প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰ গৰিকে মাত্ৰ কেইটামান ঘণ্টা হাতত বাকী আছে সকলোৱে কাইলৈ দিনটোৰ বাবে অতি অপেক্ষাৰে বাট চাই আছে আনন্দ উল্লাসেৰে বাট চাই আছে কাইলৈ দিনটোৰ বাবে যেটো কাইলৈ 465 গৰাকী দিয়া হ'ব নিযুক্তি পত্ৰ দিয়া হ'ব আৰু এয়া 1,00,000 নিযুক্তিৰ দিশে অসম চৰকাৰৰ এই পদক্ষেপক সকলোৱে আচলতে শলাগ লৈছে আৰু এতিয়া সকলোৱে অপেক্ষাৰে ৰৈ আছে কেৱল কাইলৈ দিনটোৰ বাবে সকলোৱে ৰৈ আছে অপেক্ষাৰে যিহেতু মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিতে প্ৰদান কৰা হ'ব 465 গৰাকীক নিযুক্তি পত্ৰ আৰু বিভিন্ন বিভাগৰ বাবে নিযুক্তি পত্ৰসমূহ প্ৰদান কৰিব পুনৰবাৰ কৈছোঁ কোন বিভাগত কিমান প্ৰাৰ্থীয়ে নিযুক্তি পত্ৰ লাভ কৰিব শক্তি বিভাগত 306 গৰাকী প্ৰাৰ্থীয়ে লাভ কৰিব নিযুক্তি পত্ৰ শিক্ষা বিভাগত 149 গৰাকী প্ৰাৰ্থীয়ে নিযুক্তি পত্ৰ লাভ কৰিব তথ্য আৰু জনসংযোগ মুদ্ৰণ আৰু লেখন বিভাগৰ নিযুক্তি লাভ কৰিব নিযুক্তি পত্ৰ লাভ কৰিব 10 গৰাকী প্ৰাৰ্থীয়ে গতিকে চৰকাৰৰ এই পদক্ষেপক আপুনিও শলাগ জনাই নেকি জনাব পাৰিব কমেণ্টৰ সহায়ত আপোনাৰ মন্তব্য আপুনি জনাব পাৰিব যিহেতু সকলোৱে এতিয়া শলাগ লৈছে সকলোৱে উল্লেখ কৰিছে যে 1,00,000 নিযুক্তিৰ দিশে চৰকাৰ গতিকে চৰকাৰৰ এই পদক্ষেপক আপুনি শলাগ জনাবনে সেয়া কমেণ্টৰ সহায়ত আপুনি জনাব পাৰিব আপোনাৰ মন্তব্য